অহা দুই জুন তাৰিখে আমাৰ পাঁচ জুন বিশ্ব পৰিৱেশৰ দিৱসৰ লগত সংগতি ৰাখি আমাৰ তুমচাং বনাঞ্চলৰ যিবিলাক আমাৰ আৰ্দভমি আছিলে আৰু যিবিলাক আমাৰ বিভিন্ন ধৰণৰ খালী মাটি আছিলে তাত এই দিহিং ন দিহিং নৈ পৰিয়াৰ আমাৰ বৃহত্তৰীয়া সাতখন প্ৰায় সাত আঠখন গাঁও আমি কচুটোপ বৰীবাৰী মজবাৰী থাপাবাৰী জিৰাগমুখে আদি কৰি দুই নং সৰুতীয়াক পাৱৈ তৰাজনীয়ে আৰু লাংফাই এই সমূহ গাঁওবাসীৰ লগ লাগি ইয়াৰ যুৱক সংঘ ইয়াৰ নামঘৰ সমিতি ইয়াৰ মহিলা সমিতি আৰু অন্যান্য যিমান দল সংগঠন জনগোষ্ঠীয় আৰু বিভিন্ন ধৰণৰ এন জি অ' আৰু লগতে ডুডুমা বন সংমণ্ডল আৰু চৈখোৱা বনাঞ্চলিক কাৰ্যালয় সকলো উদ্যোগ আৰু সহযোগত এক কুমচাক বনাঞ্চলৰ হেৰাই যোৱা অতীতৰ গৰিমা পুনৰ উদ্ধাৰৰ কাৰণে সেউজীকৰণে এক বৃহৎ প্ৰকল্প হাতত লোৱা হৈছে আৰু সেই কাৰ্যসূচীটো অহা দুই জুন তাৰিখে প্ৰথম শুভাৰম্ভ হ'ব গতিকে দুই জুন তাৰিখত আমি এই বৃহত্তৰ অঞ্চলৰ প্ৰতিখন গাঁৱৰ প্ৰতিগৰাকী মহিলা পুৰুষ আৰু যিসকলে পাৰে প্ৰকৃতিৰ প্ৰতি তেওঁলোক সচেতন হয় তেওঁলোকক আহিবলৈ আমি বন বিভাগৰ তৰফৰ পৰা অনুৰোধ জনাইছোঁ ৰাইজৰ হৈ বিশেষভাৱে ইয়াতে আপোনালোকে দেখিব বনাঞ্চলৰ বহুখিনি মাটি এতিয়াও মানে খালী হৈ পৰি আছে বহু মানুহে তেওঁলোকৰ জীৱিকাৰ কাৰণে কিছুমান খেতি কৰিছিল কিন্তু সেই বাম মাটিবিলাক আমি এতিয়া হেৰাই যোৱা গছবিলাক পুনৰ উদ্ধাৰ কাৰণে চেষ্টা কৰা হৈছে আৰু লগতে যিবিলাক দ মাটি আছে দ মাটিবিলাক যেনেকৈ আগতে আছে তেনেকৈয়ে থাকিব কিন্তু বাম মাটিখিনি আমি যাতে পুনৰ সেউজীকৰণ কৰিব পাৰোঁ ইয়াৰ প্ৰাকৃতিক পৰিৱেশটো আমি সজীৱ কৰিব পাৰোঁ লগতে আমাৰ নদিহিং পাৰৰ যি গৰাখহনীয়া গৰাখহনীয়া প্ৰতিৰোধৰ কাৰণেও আমি এই গছপুলি ৰোপণৰ দ্বাৰা আমি প্ৰাকৃতিকভাৱে তাক সক্ষম কৰিব পাৰোঁ তাৰ বিভিন্ন ধৰণৰ আঁচনি প্ৰস্তুত কৰা হৈছে গতিকে সকলোলৈ অনুৰোধ জনাইছোঁ সকলো আহি এদিন আপোনালোকে প্ৰকৃতিৰ কাৰণে সময় দিয়ক আৰু প্ৰকৃতি যেতিয়া সজীৱ হৈ থাকিব মানুহ আমি সজীৱ হৈ থাকিম আমাৰ পৃথিৱীখন সজীৱ হৈ থাকিব গতিকে এখন পৃথিৱী এখন সুন্দৰ পৃথিৱী বনোৱাৰ ক্ষেত্ৰত আপোনালোকৰ প্ৰতিজন নাগৰিকৰ বহুত মূল্যৱান মানে আপোনালোকৰ দায়িত্ব আৰু কৰ্তব্য আছে গতিকে ৰাইজৰ বহুত আমি এতিয়া ঘূৰি আছোঁ আজিৰ দিনটোত আমি বনাঞ্চলৰ প্ৰায়খিনি আমি য'ত য'ত গছপুলি ৰুম সেই এৰিয়াবিলাক আমি পৰ্যবেক্ষণ কৰিলোঁ কৰি আমি ইয়াতে দেখিছোঁ সম্ভাৱনাপূৰ্ণ সুন্দৰ এক পৰিৱেশ ভৱিষ্যতৰ কাৰণে গঢ়ি উঠিব ইয়াতে দেখিছে আপোনালোকে ৰাস্তাৰ চৌপাশে যেনেকৈ বিভিন্ন ধৰণৰ বিভিন্ন প্ৰজাতিৰ গছবিলাক এতিয়া আজাৰ যেনেকুৱা সুন্দৰভাৱে ফুলি আছে বনাঞ্চলৰ ভিতৰতো বিভিন্ন ধৰণৰ এনেকুৱা ধৰণৰ জাতিষ্কাৰ হৈ পৰিছে গতিকে আহক সকলোৱে অনুৰোধ জনাইছোঁ এনেধৰণৰ বৃহৎ অভিযানত আপোনালোকৰ সহায় সহযোগিতা অবিহনে কেতিয়াও সম্ভৱ নহয় আৰু নিজৰ গাঁও নিজৰ বনাঞ্চল আমি আমাৰ কাৰণে আমাৰ উঠি অহা প্ৰজন্মৰ কাৰণে আৰু প্ৰকৃতিৰ কাৰণে জীৱ জন্তুৰ কাৰণে আমি সংৰক্ষণ কৰিব লাগিব তাৰ কাৰণে সকলোৱে একেলগে বন বিভাগ আৰু ৰাইজ একেখন মঞ্চত থিয় হৈ আমি আগবাঢ়ি যাব লাগিব সেইদিনা আমাৰ সন্মানীয় এটা ঘি নংকদিয়া বিধানসভা সমষ্টিৰ বিধায়ক মাননীয় বলিং চতীয়া ডাঙৰীয়া নিজে আহি কাৰ্যসূচীৰ শুভাৰম্ভ কৰিব আৰু পৰৱৰ্তী সময়ত বিভিন্ন আমাৰ প্ৰশাসনিক বিষয়াসকলো আহিব আৰু সেইদিনাখনো আমাৰ কেইবাজনো প্ৰশাসনিক বিষয়ে আহিব গতিকে সকলোৱে আহক সেইটোৱে আহ্বান জনাইছোঁ